ই এবিধ বিভিন্ন গুণ সমৃদ্ধ সামগ্রী। ভাৰতৰ বেছিভাগ খাদ্য ব্যঞ্জনতে হালধি ব্যৱহাৰ কৰা হয়। হালধি অবিহনে খাদ্য আকৰ্ষণীয় যেন নালাগে। কেৱল ৰন্ধাৰ বাবে অত্যাৱশ্যকীয় নহয়, হালধিৰ বহুতো ঔষধি গুণো আছে। ই শৰীৰত ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। হালধি এতিয়া কোৰাপুট জিলাখনৰ লক্ষ্মীপুৰ খণ্ডত এটা পাহাৰত অৱস্থিত টিমাজোলা গাঁৱৰ লোকসকলৰ বাবে উপাৰ্জনৰ উৎস হৈ পৰিছে। এই গাঁওখন ১০০টা পৰিয়ালেৰে সমৃদ্ধ। হালধিৰ খেতি কৰাটো এই ঠাইৰ নতুন ধাৰণা নহয়। পূৰ্বপুৰুষসকলৰ পৰাই তেওঁলোকে এই খেতি কৰি আহিছে। তেওঁলোকে কোনো ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰাকৈয়ে এই খেতি কৰে। জৈৱিক সাৰৰ প্ৰয়োগৰ সৈতে এই গাঁৱত প্ৰস্তুত কৰা হালধিয়ে ৰাজ্যৰ বিভিন্ন বজাৰত এক বিশেষ স্থান দখল কৰিছে আৰু গাঁওবাসীয়েও এই খেতিৰ পৰা ভাল উপাৰ্জন লাভ কৰিছে। আগ্ৰে বেপাৰ মানে আছে কিনে উঠিলে ছাৰ, এবে তো গলা বৰ্ষৰে আনিলে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট সে মানে সমস্ত সবু গাঁৱৰ ইয়ে কৰি কি ষ্টক কৰি কি নাই গলে গলা বৰ্ষৰে হ'লে ବଢିଆ ରେଟ୍ ହେଲା ଆଜ୍ଞା। ଏ ଫରେଷ୍ଟର ଡିପ୍ରୋମେଟର ଦେଲା 90 ଟଙ୍କାରୁ, ଏ ରେଲି ଲକ୍ଷ୍ମୀପୁର ରେଲି ଆସିକରି 100 ଟଙ୍କାରେ ନେଲା, ସେଟା ଲାଭ ହେଲା ନାହିଁ। 90 ଟଙ୍କାରେ ବେଶୀ ଲାଭ ହେଲା ଯେ ଆମର ଏକାଉଣ୍ଟରେ ଏକା ପଇସା ଛାଡ଼ିଲା। ইফালে স্বেচ্ছাসেৱী সংগঠনৰ ৱাৰ্ডৰ এজন বিষয়া বসন্ত প্ৰধানৰ মতে, যিহেতু লক্ষ্মীপুৰত প্ৰস্তুত কৰা হালধিত অধিক তেল থাকে আৰু ইয়াক কোনো ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰাকৈ উৎপাদন কৰা হয়, ইয়াৰ ঔষধি মূল্যবোধে সকলোকে আকৰ্ষিত কৰে। ফলশ্ৰুতিত প্ৰতি বছৰে এই অঞ্চলত উৎপাদন কৰা 100ৰো অধিক হালধি দেশৰ বিভিন্ন বজাৰত উপনীত হৈছে। যিহেতু এই হালধিত 5.67-6.64% কুৰকুমিন আছে, ইয়াৰ মান পৰীক্ষা কৰিবলৈ লৌহানৰ CSR আৰু NBRIৰ বিজ্ঞানীসকললৈ প্ৰেৰণ কৰা হৈছে। তদুপৰি হালধিৰ খেতিয়কসকলৰ উদগনি দিবলৈ ORMSৰ ব্ৰইলাৰ আৰু ড্ৰাই মেচিনৰ ব্যৱস্থাৰ সৈতে এটা প্ৰচেছিং ইউনিট গঠন কৰাৰ পৰিকল্পনা কৰা হৈছে। ଆଗର ବର୍ତ୍ତମାନ ଭିତରେ ଯେଉଁ ପାର୍ଥକ୍ୟ ହେଲା, ଏଥିରେ ତାଙ୍କର ବିକିବାର ଅର୍ଥ ବେଶୀ ପାଉଛନ୍ତି, ଯେଉଁଟାକି ମୂଲ୍ୟ ଅଧିକ ପାଇଲେ ଆଉ ପ୍ରୋସେସିଂ ଭଲ ବି କରିଲେ, ଜିନିଷର କ୍ୱାଲିଟି ରହିଲା। ଯେଉଁ କ୍ୱାଲିଟି ପାଇଁ ଆଜି ସାରା ଓଡ଼ିଶା କ'ଣ, ଆମ ଓଡ଼ିଶା ବାହାରେ ବି ଏଇ ଗାଁର ଟିମାଝୋଲା ଗାଁର ହଳଦୀର ବହୁତ ନାମ ନାଁ ରହିଛି। ଜିଲ୍ଲା ପ୍ରଶାସନ ତରଫରୁ ତାଙ୍କର ଗୋଟେ ପ୍ରୋସେସିଂ ୟୁନିଟ୍, ବିଶେଷ କରି ବଏଲର ଏବଂ ଡ୍ରାଏର ଗୋଟେ ଇନଫ୍ରାଷ୍ଟ୍ରକ୍ଚର ଏବଂ ମେସିନରୀ ସପୋର୍ଟ ଅଲରେଡ଼ି ସାଙ୍କସନ୍ ହୋଇଛି, ଯେଉଁଟାକି ସମସ୍ତେ କୋରାପୁଟର ଗୋଟେ ହଳଦୀ ବ୍ରାଣ୍ଡ କରିକି ମଧ୍ୟ ମାର୍କେଟରେ ଆମେ ଛାଡ଼ିପାରିବୁ, ଯଦ୍ୱାରା ସେମାନଙ୍କର ଆହୁରି ଅଧିକ ଇନକମ୍ ହେବ। ঔষধি গুণ সমৃদ্ধ হালধি হৈছে মানুহৰ স্বাস্থ্যৰ বাবে এক মহান উপহাৰ আৰু কৃষকসকলৰ বাবে উপাৰ্জনৰ এক ভাল উৎস। ই বিদেশৰ বজাৰৰ লগতে স্থানীয় বজাৰত সুনাম লাভ কৰিবলৈ সক্ষম হৈছে। এতিয়া চৰকাৰে হালধিৰ খেতিৰ বাবে স্থানীয় লোকসকলক উন্নত বীজ প্ৰদান কৰাৰ লগতে এই কামৰ বাবে উৎসাহ প্ৰদান কৰে। নেশ্যনেল ডেস্ক, ইটিভি ভাৰত অসম। এনে ধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।